বিজেপি দল ত্যাগ করব নাকি আপনি? তেনেকুৱা চিন্তা চৰ্চা চলি আছে। সোশ্যাল মিডিয়াত খুব ভাইরাল হয়েছে আপনি 20 তারিখে একটা দলত রাজনৈতিক দল যোগদান করব বলে খবর একটা ওলাই আছে, কি কব? মানে এই বিষয়ে কবলগা বিশেষ একো নাই। আপনার দরে কালির পৰা বহুতে মোক লগ ধরার কারণে চেষ্টা চলাইছে, মানে সকলকে কৈছো মই এই বিষয়ে বর্তমানে একো নকওঁ। আজি দিনটো বৰ ভাল, সেইকাৰণে বন্ধই আপোনাৰ মোক লগ পাইছে। আজি আমাৰ লগুণতেনী আৰু গৃহ গহাৰ ঘৰ লোৱা গৃহপ্ৰৱেশ, এই দুয়োটাই আজি বহুত আছে। মই এতিয়া 5 নম্বৰ অনুষ্ঠানত আছোঁ, মোৰ বন্ধু জয়দেৱ দাসৰ আজি ঘৰত এটা গহাৰ ঘৰ লৈছে, এইটো লৈছে, তাত নিমন্ত্ৰণ কৰিছে, মই তাত আহি উপস্থিত হৈছোঁহি। মোৰ অতিথিসকলে আমি একেলগে বহি আছোঁ, কথা পাতি আছোঁ, আৰু ইয়াত সকলে থাকি তেওঁ সকলে ভোজনৰ ব্যৱস্থা কৰিছে, গতিকে সকলে একমুঠি ভাত তাত খায়। কি ক'ব যিহেতু ওলাইছে ছ'চিয়েল মিডিয়াত? একো খবৰ যেতিয়া ক'ব লগা হয় তেতিয়া মই ক'ম, এতিয়া ওলাইছে, ওলাই থাকিব। আপুনি শেহতীয়াভাৱে মোৰ বা টেলিফোনৰ বাৰ্তালাপতো কথা ক'লে যে আপুনি 20 তাৰিখে সকলো কথা ক'ম বুলি কৈছে। ভাবিছোঁ যদি প্ৰয়োজন হয় তেতিয়া 20 তাৰিখলৈ কথা ক'ম, যদি প্ৰয়োজন নহয় নকওঁ। বিজেপি দল ত্যাগ কৰিব নেকি আপুনি? তেনেকুৱা চিন্তা চৰ্চা চলি আছে।